আজি আলোচনা কৰিব লগা বিষয়টো হৈছে বায়ুৰ চাপ পৰিৱৰ্তনৰ কাৰণ বায়ুৰ চাপ আৰু বায়ুমণ্ডলৰ এক উত্তমপুত সম্পৰ্ক আছে আৰু বায়ুমণ্ডলৰ বিশেষ পৰিৱৰ্তনবোৰ বায়ুৰ চাপৰ পৰিৱৰ্তনৰ কাৰণে সংগঠিত হয় আমি জানো যে বায়ুৰ চাপৰ চাপৰ একক আছে মিলিবাৰ একক অৰ্থাৎ বায়ুৰ চাপটো মিলিবাৰ এককত জোখা হয় আৰু বেৰোমিটাৰ নামৰ যন্ত্ৰৰ সহায়ত বায়ুৰ চাপটো জোখা হয় আৰু বৰ্তমান সময়ত বেৰোগ্ৰাফ নামৰ অত্যাধুনিক যন্ত্ৰ আৱিষ্কাৰ হৈছে যাৰ জৰিয়তে লেখ চিত্ৰ অংকন হৈ যায় বায়ুৰ চাপৰ লগতে ওলোৱাৰ লগতে এটা আমি চাম বায়ুৰ চাপ পৰিৱৰ্তনৰ কাৰক কেইটা কি কি সেই দুটা প্ৰধান কাৰক হৈছে বায়ুৰ উষ্ণতা আৰু পৃথিৱী পৃষ্ঠৰ উষ্ণতা বায়ুৰ উষ্ণতাৰ লগত বায়ুৰ চাপৰ এক বিপৰীতমুখী সম্পৰ্ক আছে অৰ্থাৎ যেতিয়া উষ্ণতা বাঢ়ে তেতিয়া বায়ুৰ চাপ কমে অৰ্থাৎ বায়ু যিমানে গৰম হ'ব সিমানে পাতল হ'ব পাতল বায়ুৰ ভৰ কম হয় আৰু ভৰ কম হ'লে তাৰ চাপো কম হয় আৰু যিমানে বায়ু শীতল হ'ব ঠাণ্ডা হ'ব সিমানে কি হ'ব গধুৰ হ'ব বায়ু আৰু গধুৰ বায়ুৰ চাপ সদায় বেছি হয় অৰ্থাৎ বায়ুৰ উষ্ণতা বাঢ়িলে বায়ুৰ চাপ কমিব বায়ুৰ উষ্ণতা কমিলে বায়ুৰ চাপ বাঢ়িব সেইকাৰণে কি হয় আমাৰ যেতিয়া বায়ু বেছি গৰম হয় সেই গৰম বায়ুৰ জলীয় বাষ্প ধাৰণ ক্ষমতা খুব বেছি হয় সেইকাৰণে তেনে বায়ুৰ চাপ কম হয় কিন্তু শীতল বায়ুৰ জলীয় বাষ্প ধাৰণ ক্ষমতাটো কম হয় কাৰণে তাত বায়ুৰ চাপটো যথেষ্ট বেছি হয় গতিকে বায়ু উষ্ণতা আৰু বায়ু চাপৰ বিপৰীত সম্পৰ্ক আছে দ্বিতীয় কাৰণটো হ'ল পৃথিৱী পৃষ্ঠৰ উষ্ণতা পৃথিৱী পৃষ্ঠৰ উষ্ণতাৰ লগতো বায়ুৰ চাপৰ বিপৰীতমুখী সম্পৰ্ক আছে আমি যিমানে ভূপৃষ্ঠৰ পৰা ওপৰলৈ গৈ থাকিম অৰ্থাৎ উচ্চতা বঢ়াৰ লগে লগে বায়ুৰ চাপ কমিব আৰু উচ্চতা কমাৰ লগে লগে বায়ুৰ চাপ বৃদ্ধি হ'ব পৃথিৱী পৃষ্ঠৰ পৰা বা সাগৰ পৃষ্ঠৰ পৰা আমি যিমানে ওপৰলৈ গৈ থাকিম সিমানে উচ্চতা যিহেতু বাঢ়িব গতিকে বায়ুৰ চাপ কমিব আৰু যিমানে আমি উচ্চতা কমি আহিব সিমানে আমাৰ বায়ুৰ চাপটো বাঢ়িব আমি বায়ুমণ্ডলৰ স্তৰবোৰৰ বিষয়ে ট্ৰপ'স্ফিয়াৰ ষ্ট্ৰেট'স্ফিয়াৰ স্তৰবোৰৰ বিষয়ে আলোচনা কৰোঁতে পাইছিলোঁ যে হোমস্ফিয়াৰ স্তৰকেইটাৰ কিছু স্তৰকেইটালৈকে কি হৈছিল বায়ুৰ উষ্ণতা হ্ৰাস বৃদ্ধি হ'ল উষ্ণতাৰ পৰিৱৰ্তন হৈছিল সেইকাৰণে বায়ুৰ চাপৰ হ্ৰাস বৃদ্ধি হ'ব কিন্তু হোমস্ফিয়াৰ পাৰ হোৱাৰ পিছত হেটাৰস্ফিয়াৰ স্তৰত যেতিয়া প্ৰৱেশ কৰোঁ তেতিয়া ক্ৰমান্বয়ে উষ্ণতা বঢ়াৰ লগে লগে উষ্ণতা বৃদ্ধি হৈছিল গতিকে এই দুইটা কাৰকৰে আমাৰ বায়ুৰ চাপৰ লগত এক উত্তমপুত সম্পৰ্ক আছে যি দুটা কাৰকৰ পৰিৱৰ্তনৰ ফলতেই এই দুটা প্ৰধান কাৰক অন্যান্য কিছুমান কাৰকো আছে এই দুটা প্ৰধান কাৰকৰ ফলতেই কি হয় পৃথিৱীৰ পৃষ্ঠৰ বা বায়ুমণ্ডলৰ বিভিন্ন অঞ্চলত বিভিন্ন চাপৰ চাপ কক্ষৰ সৃষ্টি হয় এতিয়া এই বায়ুৰ চাপৰ পৰিৱৰ্তনৰ কাৰক আলোচনা কৰাৰ লগে লগে আমি যদি কৈছো যে পৃথিৱীৰ সকলো ঠাইতে বায়ুৰ চাপ একে নহয় বায়ুমণ্ডলৰ সকলো স্তৰত বায়ুৰ চাপ একে নহয় আৰু সেই পাৰ্থক্যবোৰৰ ওপৰত ভিত্তি কৰি বায়ুৰ চাপৰ ভিন্নতাৰ ওপৰত ভিত্তি কৰি আমাৰ পৃথিৱীখনক মুঠ চাৰিটা চাপলৈ ভাগ কৰা হৈছে অন্যান্য কিছুমান সৰু সৰু চাপ কক্ষৰো এই কক্ষকেইটাৰ ভিতৰতে সৃষ্টি হয় কিন্তু প্ৰধানকৈ এই চাৰিটা ভাগত ভাগ কৰি লোৱা হৈছে যিকেইটা হৈছে নিৰক্ষীয় নিম্ন চাপলৈ উপকাণ্ঠীয় উচ্চ চাপলৈ উপমেৰুদেশীয় নিম্ন চাপলৈ আৰু মেৰুদেশীয় উচ্চ চাপ বলয় গতিকে এতিয়া এইকেইটা বলয় কি আৰু ই বিস্তৃতি কিমান সেইটো আমি আলোচনা কৰিম এইডাল হৈছে বিষুৱ ৰেখা আমি জানো যে পৃথিৱীৰ পূবা পশ্চিমাকৈ কেন্দ্ৰৰ মাজেৰে যিডাল আমি ৰেখা কল্পনা কৰিছো সেইডাল হৈছে বিষুৱ ৰেখা আৰু এই বিষুৱ ৰেখাত সূৰ্যৰ ৰশ্মি প্ৰায়ে পোনপটীয়াকৈ পৰে সেইকাৰণে আমি তাপমণ্ডলৰ বিষয়ে আমি গম পাওঁ যে বিষুৱ ৰেখাৰ আশে পাশে বিস্তৃত হৈ থকা সেই তাপমণ্ডলটোক গ্ৰীষ্মমণ্ডল হিচাপে নামাকৰণ কৰা হৈছে এতিয়া নিৰক্ষীয় নিম্নচাপ বলয়টো হৈছে বিষুৱৰ পৰা 10 ডিগ্ৰী উত্তৰে আৰু 10 ডিগ্ৰী দক্ষিণে বিস্তৃত হৈ থকা বলয়টো ইয়াক নিৰক্ষীয় নিম্নচাপ বলয় বুলি কিয় কোৱা হৈছে কাৰণ আমি আগৰ কাৰকটো আলোচনা কৰোঁতে পাইছিলো যে বায়ুৰ উষ্ণতা যেতিয়া বাঢ়িব তেতিয়া বায়ুৰ চাপ কম হয় ইয়াত যিহেতু বিষুৱৰ 10 ডিগ্ৰী উত্তৰে 10 ডিগ্ৰী দক্ষিণে এই অঞ্চলটোত সূৰ্যৰ ৰশ্মি প্ৰায়ে পোনপটীয়াকৈ পৰে পোনপটীয়াকৈ পৰে মানে কি ই সদায়ে গৰম হৈ থাকে আৰু গৰম বায়ুৰ সদায় চাপ কি হয় নিম্ন হয় সেইকাৰণে এই অঞ্চলটোক বিষুৱৰ 10 ডিগ্ৰী উত্তৰে আৰু 10 ডিগ্ৰী দক্ষিণে এই অঞ্চলটোক নিৰক্ষীয় নিম্নচাপ বলয় হিচাপে নামাকৰণ কৰা হৈছে এই বলয়টো শান্ত বলয় হিচাপে নামাকৰণ কৰা হয় এই বলয়টো শান্ত বল হিচাপে নামাকৰণ কিয় কৰা হয় কাৰণ ইয়াত যিহেতু বায়ু পাতল হয় আৰু পাতল বায়ু সদায় ঊৰ্ধগামী হয় আৰু বায়ু ঊৰ্ধ হৈ গতি কৰিলে বা নিম্নমুখী হৈ গতি কৰিলে আমাৰ বতাহটো অনুভূত নহয় বায়ু আমাৰ বতাহটো অনুভূত কেতিয়া হ'ব বায়ুৱে যেতিয়া অনুভূমিকভাৱে গতি কৰে ইয়াত যিহেতু
গতিকে ই কি হয় বায়ু উদ্ধগামী হয় উদ্ধগামী হলে ইয়ার বতাহটো অনুভূত নহয় মানে এই অঞ্চলটো প্রায় শান্ত হিসাবত থাকে সেই কারণে ইয়ার শান্ত বলয় হিসাবে নামাকরণ করা হয়েছে এটা দ্বিতীয়টো বলয় হৈছে নিরক্ষীয় নিম্নচাপ বলয় দ্বিতীয়টো পিছৰটো বলয় হৈছে উপকান্তীয় উচ্চচাপ বলয় উপকান্তীয় উচ্চচাপ বলয়টো বিহুপৰ প্ৰামি মানে ওপৰলৈ গৈ থাকি 25 ডিগ্ৰি পৰা 35 ডিগ্ৰি উত্তৰাখাংখ আৰু দক্ষিণেও 25 পৰা 35 ডিগ্ৰি উত্তৰাখাংখৰ মাজৰ বলয়টোকে কোৱা হয় উপকান্তীয় উচ্চচাপ বলয় এই নিরক্ষীয় নিম্নচাপ বলয় পৰা আমি যিমানে ওপৰলৈ যাম সিমানে বায়ু কিছু পৰিমাণে কি হ'ব ঠাণ্ডা হ'বলৈ আৰম্ভ কৰিব উষ্ণতা কমিবলৈ আৰম্ভ কৰিব আৰু তদুপৰি এটো যেটো উত্তৰ মেৰু আৰু এটো হৈছে দক্ষিণ মেৰু এই দুই মেৰুৰ ফালৰ পৰাও শীতল বায়ু প্ৰবাহিত হয় আৰু প্ৰবাহিত হোৱাৰ কাৰণে এই ফালৰ পৰা গতি কৰা বায়ু আৰু এই ফালৰ পৰা গতি কৰা বায়ু মিলিত হৈ এক শীতল বায়ুৰ সৃষ্টি হয় অর্থাৎ বায়ু শীতল হবলৈ আৰম্ভ কৰে 25 পৰা 35 ডিগ্ৰী মাজৰ এই অক্ষাংশটো এটো কেতিয়াবা উত্তৰলৈ আৰু কেতিয়াবা দক্ষিণলৈ গতি কৰিব পাৰে বতৰৰ পৰিৱৰ্তন অনুযায়ী এই 25 পৰা 35 ডিগ্ৰী অক্ষাংশটো কি হয় যিহেতু যিমানে আমি বিহুৰ পৰা আঁতৰলৈ আহিম সিমানে বায়ুৰ উষ্ণতাটো কমি আহিব সেইকাৰণে ই শীতল হবলৈ আৰম্ভ কৰে বায়ু শীতল হবলৈ আৰম্ভ কৰে আৰু যিহেতু মেৰুদেশৰ পৰাও শীতল বায়ু প্ৰবাহিত হয় আৰু সেই শীতল বায়ু মিলি এক ধৰণৰ উচ্চচাপ বলয়ৰ সৃষ্টি কৰে ইয়াত উচ্চচাপ বলয়ৰ সৃষ্টি কৰে এইটোকে কোৱা হয় উপকান্তীয় উচ্চচাপ বলয় এই উপকান্তীয় উচ্চচাপ বলয়টো কি হয় বায়ু নিম্নগামী হয় শীতল বায়ু যিহেতু নিম্নগামী হয় নিম্নগামী হোৱাৰ কাৰণে কি হয় এই অঞ্চলটো আৰু ইয়াত আমাৰ বতাহটো অনুভূত নহয় যেনেকে শান্ত বলয়ৰ নিচিনা কৰে আৰু ইয়াত কি হয় সেই সময় আগৰ সময়ত বিশেষকৈ যেতিয়া নাবিকসকল বা সদাগৰসকল দেহা বেপাৰৰ কাৰণে গৈছিল দেহা বেপাৰৰ কাৰণে যাওঁতে ইয়াত বতাহ যিহেতু অনুভূত নহয় একদম শান্ত হৈ পৰে সেইকাৰণে জাহাজবোৰ চলাচল কৰাত অসুবিধা পায় আৰু অসুবিধা পোৱাৰ কাৰণে সেই নাবিক আৰু সদাগৰবোৰে যিহেতু সদাগৰবোৰে বিশেষকৈ ঘোঁৰা লগত লৈ ফুৰে তেওঁলোকৰ দেহা বেপাৰৰ উদ্দেশ্যে সেই ঘোঁৰাবোৰ পানীত পেলাই দিব লগা হৈছিল বোজা কমাবৰ কাৰণে সেইকাৰণে এই অঞ্চলটো 25-35 ডিগ্ৰী উত্তৰ আৰু 25-35 ডিগ্ৰী মাজৰ এই দক্ষিণ অক্ষাংশ অঞ্চলটো অশ্বক্ষাংশ হিচাপেও নামাকৰণ কৰা হৈছে ঘোঁৰা নামেৰে নামাকৰণ কৰা হৈছে যিহেতু ইয়াত কি হয় তেওঁলোকে ঘোঁৰাবোৰ পেলাই দিব লগা হৈছিল অশ্বক্ষাংশ বা এই উপকান্তীয় উচ্চচাপ বলয়ৰ পৰা আমি ওপৰলৈ গতি কৰিলে 60-70 ডিগ্ৰী উত্তৰ অক্ষাংশ আৰু 60-70 ডিগ্ৰী দক্ষিণ অক্ষাংশৰ মাজৰ অঞ্চলটোক কোৱা হয় উপ মেৰুদেশীয় নিম্নচাপ বলয় ইয়াত নিম্নচাপ বায়ু নিম্নচাপৰ সৃষ্টি হয় কাৰণ এই অঞ্চলটোত বা এই অক্ষাংশকেইটাত পৃথিৱীৰ আৱৰ্তনৰ গতি অন্য অক্ষাংশতকৈ বেছি হয় সেইকাৰণে ইয়াত নিম্নচাপৰ সৃষ্টি হয় তাৰ পৰা ক্ৰমান্বয়ে আমি ওপৰলৈ গৈ থাকিলে মেৰু অঞ্চলত প্ৰৱেশ কৰিম আৰু মেৰু অঞ্চলৰ কথা আমি জানোৱেই যিহেতু ইয়াত বছৰ সূৰ্যৰ ৰশ্মি প্ৰায় নপৰে হেলনীয়াগৰ পৰা যি প্ৰচৰ প্ৰায় ছমাহ সেইকাৰণে ইয়াত কি হয় পানী সদায় গোট মাৰি থাকে আমি গম পাইছো বৰফ আকাৰতে থাকে গতিকে ইয়াত অৰ্থাৎ বায়ু কি হৈ থাকে শীতল হৈ থাকে ইয়াত ঠাণ্ডা বেছি সেইকাৰণে ঠাণ্ডা বেছি হোৱাৰ কাৰণে সদায় যেতিয়া ঠাণ্ডাই হৈ থাকে সেইকাৰণে ইয়াত স্থায়ীভাৱে কি হয় উচ্চচাপৰ সৃষ্টি হয় উচ্চচাপ থাকে যিহেতু ইয়াত মেৰু অঞ্চলত সূৰ্যৰ উষ্ণতা একেবাৰে কম এই দুটা অঞ্চলতে স্থায়ীভাৱে যিহেতু উচ্চচাপৰ সৃষ্টি হয় সেইকাৰণে এই বলয়কেইটাক মেৰুদেশীয় উচ্চচাপ বলয় হিচাপে নামাকৰণ কৰা হৈছে যিটো আমাৰ মেৰু অঞ্চল সামৰি পেলাই এই বলয়টো ভাগ কৰা হৈছে এই চাৰিটা বলয়ৰ উপৰিও আমাৰ পৃথিৱীত অন্য কাৰকৰ ফলতো খাৰ অৱস্থানৰ পৰা আৰম্ভ কৰি অন্য কাৰকৰ ফলতো কি হয় সৰু চাপৰ পাৰ্থক্যৰ সৃষ্টি হয় আৰু সেইবোৰ সৰু সৰু চাপক্ষ হিচাপে ভাগ কৰা হৈছে কিন্তু পৃথিৱীৰ গোটেই মানে কথাখিনি মানে অধ্যয়ন কৰাৰ পাছত ভূবিজ্ঞানীসকলে এইকেইটা প্ৰধান বলয়তে আমাৰ পৃথিৱীখনক ভাগ কৰি লৈছে আৰু এই বলয়কেইটাৰ পাৰ্থক্যৰ ওপৰতে ভিত্তি কৰি বিভিন্ন ধৰণৰ বায়ু প্ৰবাহবোৰ আমাৰ পৰিলক্ষিত হয় আৰু পৰৱৰ্তী ভিডিঅ'ত এই বায়ু প্ৰবাহৰ বিষয়ে আমি আলোচনা কৰিম গতিকে আজিৰ ভিডিঅ'টোত আমি বায়ুৰ চাপ পৰিৱৰ্তনৰ কাৰকৰ বিষয়ে আলোচনা কৰিলোঁ বায়ু উষ্ণতা আৰু পৃথিৱী পৃষ্ঠতা উচ্চতা যাৰ বায়ু চাপৰ লগত বিপৰীতমুখী সম্পৰ্ক আছে আৰু এই কাৰকবোৰৰ পৰিৱৰ্তনৰ ফলত বায়ু চাপৰ যিটো পৰিৱৰ্তন হয় তাৰ ভিত্তিতে আমাৰ পৃথিৱীখনক চাৰিটা চাপ
Jorosnya, right? Nggak boleh.